2020 বৰ্ষত যিসকল ছোৱালীয়ে জি এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স পৰীক্ষাৰ ফৰ্ম ফিল আপ কৰিছে ৱেল দুলীয়াজান জি এন এম নাৰ্ছিঙৰ সেইসকল ছোৱালীৰ বাবে এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ। সেইসকল কেণ্ডিডেটৰ বাবে কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ। জেনেৰেল ইংলিছৰ কেণ্ডিডেট গম পাইছে 2020 বৰ্ষৰ পৰীক্ষাৰ চিলেবাছত আছে জেনেৰেল ইংলিছ টপিকটো আছে, সেইকাৰণে কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ। কেণ্ডিডেট এতিয়া অনলাইন যোগে মক টেষ্ট দিব পাৰিব। এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি তাৰপিছত এই পেজত আহি যাব। এইটো হ'ল জেনেৰেল ইংলিছৰ পাৰ্ট 3 হয়, চিলেবাছত আছে জেনেৰেল ইংলিছ। তাৰপিছত ইয়াতে চাই লওক, ইয়াতে মাল্টিপল চইচ প্ৰশ্ন আছে, মানে চাৰিটা অপশ্যন আছে। ইয়াতে 1 নম্বৰ প্ৰশ্ন লিখা থাকিব, তাৰপিছত এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় ইয়াতে আপোনালোকে চিলেক্ট কৰিব পাৰিব। যদি ৰং হয়, ভুলকৈ যদি চিলেক্ট কৰিছে ইয়াতে চাব পাৰিব কোনটো শুদ্ধ উত্তৰ। এনেকৈ অনলাইন মক টেষ্ট দিব পাৰিব। ইয়াতে টোটেল 10টা প্ৰশ্ন আছে, 10টা প্ৰশ্নত অনলাইন মক টেষ্ট দিব পাৰিব। দিয়াৰ পিছত চাব পাৰিব কিমান নম্বৰ লাভ কৰিছে, আৰু যদি কেণ্ডিডেট ভুলকৈ চিলেক্ট কৰে ৰং এনচাৰ দেখাব, দেখাৰ পিছত কোনটো শুদ্ধ উত্তৰ চাব পাৰিব। লিংক একটিভ কৰি দিয়া হৈছে। যিসকলে এই মক টেষ্ট দিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি ডাইৰেক্ট এই পেজত আহিব। তাৰপিছত 10টা প্ৰশ্নৰ অনলাইন মক টেষ্ট দিব পাৰিব। এইটো হ'ল জেনেৰেল ইংলিছৰ প্ৰশ্ন। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, সেই লিংকত ক্লিক কৰি এতিয়াই মক টেষ্ট দিয়ক। আপুনি আপোনাৰ মোবাইলতে মক টেষ্ট দিব পাৰিব।